হেই গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেলৰ চবকে স্বাগতম কৰিলোঁ আৰু আজি আমি কিছুমান ভাল ভাল ভেকেঞ্চি ডিছকাছ কৰিম। এইখিনি ভিডিঅ' বনাব পৰা নাছিল, অলপমান অসুবিধা আছিল আৰু গাঁও ভাল নাছিল। বহুতে কমেণ্ট কৰি আছিল, কমেণ্টবোৰ চাই আছিলোঁ, ৰিপ্লাই দিব পৰা নাই। চ' আজিৰ পৰা যিমান দূৰ পাৰোঁ ভিডিঅ' সদায় দিবলৈ চেষ্টা কৰিম। আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু সদায় নিচিনা খালি গুগলত টাইপ কৰি দিলে আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকৈ ৱেবছাইটটো আহি যাব। এইটো ৱেবছাইট য'ৰ পৰা মই সদায় আপোনাক চাকৰিবোৰ আপডেট দিওঁ। আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব, আবেদন বা এপ্লাই কৰিব পাৰিব। আজি আহিছে আপোনালোকৰ ছেপ্টেম্বৰ মাহৰ ভেকেঞ্চি। ছেপ্টেম্বৰ মাহৰ ভাল ভাল ভেকেঞ্চি আছে, প্ৰায় আপোনালোকৰ 100+ ভেকেঞ্চি আছে। আৰু তলত আপোনালোকৰ দেখাব কোনবোৰ ভেকেঞ্চি আছে: মেডিকেল ৰিপ্ৰেজেণ্টেটিভ, মেনেজাৰ, চেল এক্সিকিউটিভ, GNM, ANM, ৱাৰ্ড বয়, টেকনিচিয়ান, ড্ৰাইভাৰ, বহুত ভেকেঞ্চি আছে। ভালদৰে ডিছকাছ কৰি আছোঁ আৰু ভিডিঅ'টো শেষলৈ চাওক, তেতিয়াই বুজি যাব। নহ'লে আকৌ বুজি নাপাব, কমেণ্ট কৰিলেও আপোনালোকৰ লাভ নহ'ব। সেইটো কাৰণে ভিডিঅ'টো শেষলৈ চাওক। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে গোৱালপাৰাৰ পৰা ভেকেঞ্চি, ক্ৰিটিকেল কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেল গোৱালপাৰাৰ পৰা ভেকেঞ্চি আহিছে। আৰু প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে ইনচাৰ্জ ছিষ্টাৰ OT, এইটো কাৰণে আপোনাৰ নাৰ্ছৰ হ'ব লাগিব ডিপ্ল'মা। ষ্টাফ নাৰ্ছ ICU OT, NICU ৱাৰ্ড কেবিন জেনেৰেল, টেকনিচিয়ান ICU OT লেব নিউৰলজি, তাৰপিছত আপোনালোকৰ আহিছে ডায়েলিছিছ ৰেডিঅ'লজিষ্ট কাৰ্ডিঅ'লজিষ্ট PFT, চ' ৰেস্পিৰেটৰী থেৰাপিষ্টৰ কাৰণে ভেকেঞ্চি আহিছে। ফ্ল'ৰ মেনেজাৰ, একাউণ্টেণ্ট, এইকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। ৰিচেপশ্যনিষ্ট PR-ৰ কাৰণে কেতিয়াবা কেতিয়াবা 12 পাছ লৈ লওক, কেতিয়াবা গ্ৰেজুৱেশ্যনৰ লৈ লওক, সেইটো ফোন কৰি ল'ব এবাৰ। আৰু ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ড, এইটো কাৰণে ক্লাছ 10 বা 12 পাছ হ'লে হৈ যাব আপোনালোকৰ। আৰু ৱাকিং ইণ্টাৰভিউৰ কাৰণে যাব লাগিব। আজি ৱাকিং ইণ্টাৰভিউ আছে আপোনালোকৰ গুৱাহাটীৰটো আজি হ'ব, আৰু গোৱালপাৰা যোনটো আছে সেইটো কালি হ'ব। আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপ জব গ্ৰুপত দিয়া হৈছে এইটো, যিহেতু ইণ্টাৰভিউ আজি আছে। যদি আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই, হৈ ল'ব পাৰে, তলত ডেছক্ৰিপশ্যনৰ লিংকটো পাই যাব, তাতে ইনফৰ্মেশ্যনবোৰ গোটেই পাই থাকিব। আৰু ইণ্টাৰভিউ গুৱাহাটীৰ আজি হ'ব ৰাতিপুৱা আপোনালোকৰ 11টা বজাৰ পৰা গধূলি 4টা বজালৈ। ক্ৰিটিকেল কেয়াৰ হস্পিটেল আৰু ৰিচাৰ্চ ইনষ্টিটিউট লখৰাত আপোনালোকৰ ইণ্টাৰভিউ হ'ব। আৰু কালি ইণ্টাৰভিউ আপোনালোকৰ গোৱালপাৰা আগিয়াত ইণ্টাৰভিউ হ'ব 11টাৰ পৰা 4টা বজালৈ। ক্ৰিটিকেল কেয়াৰ হস্পিটেল আগিয়া ৰোড নিয়াৰ সচ্চন বিহাৰ গোৱালপাৰা, যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ ইণ্টাৰভিউ কাৰণে যাব পাৰে। আৰু হোৱাটছএপ নাম্বাৰ দিয়া আছে, ইমেইল আইডিও দিয়া আছে। আৰু যোনজনে ইণ্টাৰভিউ কাৰণে যাব পৰা নাই, সিহঁতে আপোনালোকৰ নিজৰ ৰিজিউমেখন এইটো ইমেইলত পঠাই দিয়া হ'ল, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে বাইহাটা চাৰিআলিৰ পৰা ভেকেঞ্চি, SS অটোমোবাইলৰ ভেকেঞ্চি আহিছে। ৰয়েল এনফিল্ডৰ ভেকেঞ্চি, চেল এক্সিকিউটিভৰ ভেকেঞ্চি আহিছে, এইটো কাৰণে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। ছাৰ্ভিচ মেনেজাৰ, এইটো কাৰণে গ্ৰেজুৱেশ্যন, একাউণ্টেণ্ট, 2 বছৰ অভিজ্ঞতা লাগিব, এইটো কাৰণে BCOM পাছ কৰা হ'ব লাগিব। আৰু যোনজনী ইণ্টাৰেষ্টেড হয় আপোনালোকৰ ডিপ্ল'মা বা গ্ৰেজুৱেশ্যন হ'ব লাগিব, আৰু 2-wheeler বা 4-wheeler হ'ব লাগিব বেকগ্ৰাউণ্ড জানা। যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ ৰিজিউমেখন এডিঙত পঠাই দিব পাৰে, আৰু হেডিঙো লিখি দিব নাপাহৰিব, এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট, পষ্টো লিখি পঠাই দিলে হ'ল। নেটিফিকেশ্যন আপোনালোকৰ আহিছে অজা আৰ্ট মুভাৰ, এইটো এটা আপোনালোকৰ JCB ডিলাৰৰ পৰা ভেকেঞ্চি আহিছে, ফুড ভেকেঞ্চি আহিয়ে থাকে। আৰু আপোনালোকে চবেই যাতে এপ্লাই কৰে, আপাৰ আছাম লৱাৰ আছাম দুটাৰ কাৰণে ভেকেঞ্চি আছে। চেল ইঞ্জিনিয়াৰ মেকানিক, এইটো কাৰণে ডিব্ৰুগড় আৰু শিৱসাগৰৰ কাৰণে ভেকেঞ্চি আছে। অভিজ্ঞতা আপোনালোকৰ কনষ্ট্ৰাকশ্যন ফাৰ্মত হ'ব লাগিব, আৰু যদি ফ্ৰেছাৰ্ছ তেতিয়াহ'লে 12,000 চেলাৰী পাব, যদি অভিজ্ঞতা আছে 12,000তকৈ বেছি চেলাৰী পাব। আৰু আপোনালোকৰ নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ চেল ইঞ্জিনিয়াৰ মেকানিক এক্সচেঞ্জ, এইটো কাৰণে গুৱাহাটীৰ কাৰণে এটা আছে আৰু আপাৰ আছামৰ কাৰণে এটা আছে। কেণ্ডিডেট আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব কনষ্ট্ৰাকশ্যন ফাৰ্মত, তেতিয়াহ'লে বেছি চেলাৰী দিয়া হ'ব, যদি ফ্ৰেছ আছে 12,000 চেলাৰী পাব। আৰু এক্সপিৰিয়েঞ্চ কেণ্ডিডেটবোৰ বেছি চেলাৰী পাব লিখাই আছে, পঢ়ি ল'ব পাৰে। আৰু মাৰ্কেটিং এক্সিকিউটিভৰ কাৰণে আপাৰ আছামৰ ভেকেঞ্চি আছে, আপোনালোকৰ লোকেশ্যনটো দিয়া নাই। ফ্ৰেছাৰ্ছৰ কাৰণে 12,000, এক্সপিৰিয়েঞ্চৰ কাৰণে বেছি দিয়া হ'ব। আৰু গতিকে চাকৰিৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বুলি লিখা আছে। যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ এই ৰিজিউমেখন এইটো ইমেইলত পঠাই দিব পাৰে, হেডিঙৰ লিখি দিব নাপাহৰিব, এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্টত, তাৰপিছত পষ্টটো লিখি দিব আৰু লোকেশ্যনটো লিখি দিব, কোনটো প্ৰেফাৰ্ড লোকেশ্যন, আপাৰ আছাম নে লৱাৰ আছাম, যোনটো লোকেশ্যন দিয়া আছে। আৰু তাৰপিছত আপোনালোকৰ যদি ইমেইলত পঠাই দিব পৰা নাই, তেতিয়া হোৱাটছএপতো পঠাই দিব পাৰে। কল নকৰিব, কল কৰিব মানা কৰিছে, খালি হোৱাটছএপে কৰিব, কিবা বুজি নাপালে সুধি ল'ব পাৰে। আৰু এপ্লিকেশ্যনত আপোনালোকৰ কোনটো পষ্ট এপ্লাই কৰিছে মেনশ্যন কৰি দিব, আৰু প্ৰেফাৰ লোকেশ্যনটো মেনশ্যন কৰি দিব। আৰু তলত লিখি দিব আপোনালোকৰ ক'ৰ পৰা গম পাইছে অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ লিখি দিলে বেছি অলপ বেছি প্ৰেফাৰেঞ্চ পোৱা হ'ব বেলেগ কেণ্ডিডেটতকৈ। আপোনালোকৰ অসম জব ফ্ৰী নেটৱৰ্কত লিখি দিব, তাৰপিছত পঠাই দিলে হ'ল। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ফিনো বেংকৰ পৰা ভেকেঞ্চি, এইটো আপোনালোকৰ বেংকৰ পৰা ভেকেঞ্চি আহিছে, প্ৰাইভেট বেংক।
আৰু আপোনালোকৰ টিৰ চেলছ মেনেজাৰ ভেকেঞ্চি আহিছে ইম্ফল, গোলাঘাট, ডিব্ৰুগড়, ওদালগুৰি, শ্বিলং, ধুবুৰী, আইজল, ডিমাপুৰ আৰু নামচাইৰ পৰা ভেকেঞ্চি আহিছে। চেলাৰী আপোনালোকৰ পাৰ এনাম 2,25,000 পৰা 2,75,000 দিয়া হ'ব আৰু পঢ়ি ল'ব পাৰে। কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, 2 বছৰ বা 4 বছৰ অভিজ্ঞতা হ'ব লাগিব চেলছত আগতে কাম কৰা, মাৰ্চেণ্ট আৰু ডিষ্ট্ৰিবিউটৰ অনবৰ্ডিঙত। গুড কমিউনিকেশ্যন আৰু চেল স্কিল হ'ব লাগিব, আপোনালোকৰ পঢ়ি ল'ব, পঢ়িলে আপোনালোকৰ যদি ইণ্টাৰেষ্টেড হয় এইটো ইমেইলত নিজৰ ৰিজিউমখন পঠাই দিব পাৰে আৰু কাৰেণ্ট কিমান চেলাৰী পাই আছে, এক্সপেক্টেড চেলাৰী কিমান পাই আছে গোটেইখিনি লিখি দিয়ে পঠাই দিয়া হয়। আৰু হেডিঙত লিখি দিব নাপাহৰিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট, প্ৰেফাৰ্ড লোকেশ্যন কোনকেইটা লোকেশ্যনত এপ্লাই কৰিব খোজে লিখি দিয়ে পঠাই দিলে হয়। ভেকেঞ্চি আপোনালোকৰ আহিছে খানাপাৰাৰ পৰা ভেকেঞ্চি, কেন ক্ৰাফ্টৰ কাৰণে ভেকেঞ্চি আহিছে, চেল এক্সিকিউটিভৰ ভেকেঞ্চি, খানাপাৰা গুৱাহাটীৰ ভেকেঞ্চি, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। এইবোৰ আমাৰ ৱেবছাইটত আহি পঢ়ি ল'ব, যিহেতু ভিডিঅ'টো বহুত লম্বা হৈ যাব পাৰে আৰু ছুটি কৰিবৰ কাৰণে অলপমান এইবোৰ পঢ়ি দিবৰ কাৰণে আপোনালোকৰ চেষ্টা কৰিছোঁ মই কেইটামান পইণ্ট। আৰু কেণ্ডিডেটৰ আপোনালোকৰ 1 to 5 years এটা অভিজ্ঞতা হ'ব লাগিব, ফ্ৰেছাৰ্ছ এপ্লাই কৰিব পাৰে এইটো চাকৰিৰ কাৰণে লিখা আছে, আৰু ইংলিছ স্পিকিং আৰু লোকেল লেংগুৱেজ অসমীয়া জানিব লাগিব। নেভিগেঞ্চি আপোনালোকৰ আহিছে যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ নিজৰ ৰিজিউমেখন এইটো ইমেইলত পঠাই দিব পাৰে, হেডিঙত লিখি দিব নাপাৰিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ, তাৰপিছত লোকেশ্যন খানাপাৰা গুৱাহাটী লিখি দি পঠাই দিলে হ'ল। নেভিগেঞ্চি আপোনালোকৰ আহিছে মেথ চায়েন্স কম্পিউটাৰ আৰু জুনিয়ৰ ছেকশ্যনৰ কাৰণে পঢ়িব, আপোনালোকৰ টিচাৰৰ ভেকেঞ্চি আহিছে ছাবজেক্ট টিচাৰ, ৱাকিং ইণ্টাৰভিউ কালি আছে 10:00 to 1:00 PM বিদ্যা মন্দিৰ স্কুল নাৰাংগী, যদি ইণ্টাৰেষ্ট হয় কণ্টেক্ট কৰি ল'ব পাৰে তলতে দিয়া নাম্বাৰত। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে সুমিত হস্পিটেল আৰু ৰিচৰ্টৰ পৰা ভেকেঞ্চি, কাজিৰঙৰ পৰা বহুত আমাৰ কেণ্ডিডেট এইবোৰ ৰিচৰ্ট বা হোটেলত ছিলেক্ট হৈছে আগতে, মই দুটা এটা কমেণ্ট পঢ়ি দিম আগৰ ভিডিঅ'বোৰত, যোনবোৰ আহিবলগীয়া ভিডিঅ'ত মই কেইটামান পঢ়ি দিব চেষ্টা কৰিম। আৰু জেনেৰেল মেনেজাৰ আৰু ইউনিট মেনেজাৰ ভেকেঞ্চি আছে, অভিজ্ঞতা 10 বছৰ 5 বছৰ লাগিব, যদি ইণ্টাৰেষ্ট হয় কণ্টেক্ট কৰি ল'ব পাৰে, ইমেইল দিয়া আছে। আপোনালোকৰ নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে টেলি একাউণ্টেণ্টৰ ভেকেঞ্চি, ছাত্ৰীবাৰী গুৱাহাটীৰ পৰা ভেকেঞ্চি, যাৰ নলেজ আছে মাইক্ৰছফ্ট এক্সেল এজ ৱেল এজ টেলি, যাৰ নলেজ আছে ইমিডিয়েট জইনিং, চেলাৰী 12,000 দিয়া হ'ব, যদি ইণ্টাৰেষ্ট কল কৰিব পাৰে বা হোৱাটছএপ কৰি ল'ব পাৰে এইটো নাম্বাৰত। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে নগাঁৱৰ পৰা ভেকেঞ্চি, ডি বি এম হস্পিটেল আৰু ৰিচাৰ্চ ইনষ্টিটিউট, কে দাস ৰোড, বৰ বাজাৰ, ৱাৰ্ড নম্বৰ 13, নগাঁও, আসাম। যদি ইণ্টাৰেষ্ট আপোনালোকৰ এইবোৰ পষ্ট দি আছে, পষ্টবোৰ মই পঢ়ি দিছোঁ, জি এন এন এম হেল্থ ৱৰ্কাৰ, এইবোৰ আপোনালোকৰ নাৰ্ছৰ কাৰণে ভেকেঞ্চি আছে, তাৰপিছত হেল্থ ৱৰ্কাৰ, অ' টি টেকনিচিয়ান, লেবৰেটৰী টেকনিচিয়ান, এইবোৰ আপোনাৰ টেকনিচিয়ানৰ ডিপ্ল'মা লাগিব, তাৰপিছত ফাৰ্মাচিষ্টৰ কাৰণে ডি ফাৰ্মা, বি ফাৰ্মা, একাউণ্টেণ্টৰ কাৰণে বি কম পাছ, তাৰপিছত চেল আপোনালোকৰ ষ্ট'ৰ কিপাৰৰ কাৰণে গ্ৰেজুৱেশ্যন, ৰেকৰ্ড কিপাৰৰ কাৰণে গ্ৰেজুৱেশ্যন, ছিকিউৰিটি গাৰ্ডৰ কাৰণে 10 পাছ বা 8 পাছ লৈ ল'লে ফোন কৰি ল'ব সেইটোৰ কাৰণে, চুইপাৰৰ কাৰণে আপোনালোকৰ একে 10 পাছ বা 8 পাছ লৈ ল'ব পাৰে, ৰিচেপশ্যনিষ্টৰ কাৰণে 12 পাছ বা গ্ৰেজুৱেশ্যন, আৰু এম্বুলেঞ্চ ড্ৰাইভাৰ 10 পাছ 12 পাছ, কুকমেন 8 পাছ বা 10 পাছ, ৱাচমেন 10 পাছ 8 পাছ 12 পাছ, ক্লিনাৰৰ কাৰণে 8 পাছ 10 পাছ, হাউচকিপিঙৰ কাৰণে 10 পাছ 12 পাছ, কম্পিউটাৰ অপাৰেটৰ কাৰণে গ্ৰেজুৱেশ্যন বা 12 পাছ, লিপমেনৰ কাৰণে 10 পাছ হ'লে হ'ল। যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ তলত দিয়া নাম্বাৰত কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে, 11 তাৰিখে ইণ্টাৰভিউ আছে, 11 ছেপ্টেম্বৰত ৰাতিপুৱা 10:00 PM ইণ্টাৰভিউ হ'ব, আৰু যাৰ যাৰ অভিজ্ঞতা আছে একে ফিল্ডত আগতে কাম কৰে সিহঁতক বেছি প্ৰেফাৰেঞ্চ দি হ'ব, যদি ইণ্টাৰেষ্ট হয় কণ্টেক্ট কৰি ল'ব পাৰে বা ডাইৰেক্ট জিমিখন এইটো মই পঠাই দিব পাৰে, হেডিঙো লিখি দিব নাপাহৰিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ, সেই পষ্টত লিখি পঠাই দিলে হ'ল। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে নগাঁৱৰ পৰা ভেকেঞ্চি, এডেক্সিটিভৰ কাৰণে ভেকেঞ্চি, আৰু কেণ্ডিডেট আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব এফ এম চি জি প্ৰডাক্ট মাৰ্কেটিঙৰ আগতে কাম কৰা, এছএছ পাছ কৰা হ'লে হ'ল, টু হুইলাৰ হ'ব লাগিব, স্মাৰ্টফোন হ'ব লাগিব, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, প্ৰেফাৰেঞ্চ দিব লোকেল কেণ্ডিডেট মানে নগাঁৱৰ কেণ্ডিডেট, যদি আপোনাৰ ইণ্টাৰেষ্ট হয় আপোনাৰ জিমিখন এইটো মিনিট পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ষ্টুডিঅ' নাজৰ পৰা ভেকেঞ্চি, অফিচ ইনচাৰ্জ আৰু একাউণ্টেণ্ট গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ব, আৰু নলেজ হ'ব লাগিব টেলি এম এছ এক্সেল, ইণ্টাৰভিউ হ'ব আপোনালোকৰ 5 ছেপ্টেম্বৰ হাতীগাঁও ৰাতিপুৱা 11:00 to 5:00 PM কণ্টেক্ট কৰি ল'ব ইণ্টাৰভিউ যোৱাৰ আগত। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ ভেকেঞ্চি, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ল, ফাৰ্মাচিউটিকেল কোম্পানী এটাৰ পৰা ভেকেঞ্চি আহিছে, 5 ছেপ্টেম্বৰ ইণ্টাৰভিউ আছে, চ' 5 ছেপ্টেম্বৰ বহুতটা ভেকেঞ্চি আছে, আপোনালোকৰ যোনটো কোৱালিফিকেশ্যন মতে মিলে সেইটোত গ'লে হ'ল, আৰু ইণ্টাৰভিউ লোকেশ্যনখিনি দিয়া আছে, ৰাতিপুৱা 11:00 to 1:00 PM ইণ্টাৰভিউ হ'ব, কণ্টেক্ট নম্বৰ দিয়া আছে, যোগাযোগ কৰি ল'ব পাৰে। চ' ফ্ৰেণ্ড, আজি মানে যদি ভিডিঅ' চাই পেলাই ভিডিঅ' লাইক কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বা যোনজনে চাকৰি বিচাৰি আছে শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ হেল্প হৈছে, আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব।